নমস্কাৰ, মই সেউজী শৰ্মা। মই আজি আপোনালোকৰ আগত আলোচনা কৰিব খোজা বিষয়টো হৈছে ভাষা আৰু সাহিত্য। ভাষা আৰু সাহিত্য সম্পৰ্কে, বিশেষকৈ ভাষা সম্পৰ্কে সকলো মানুহৰে মনৰ মাজত কেতবোৰ সাধাৰণ ধাৰণা থাকে, আপোনালোকেও জানে। যদিওবা সি এটা বিজ্ঞানসন্মত অথবা পাণ্ডিত্যপূৰ্ণ নহয়, তথাপিও ভাষা সম্পৰ্কে কিছুমান সাধাৰণ জ্ঞান আপোনালোকৰ ওচৰতো আছে। ভাষা হৈছে আমি মনৰ ভাৱ প্ৰকাশ কৰাৰ এটা মাধ্যম। ইয়াৰ ইংৰাজী প্ৰতিশব্দ লেংগুৱেজ, যাৰ মূল শব্দ হৈছে লেটিন লিংগুৱা। আৰু লেটিন ভাষাত লিংগুৱা শব্দটোৱে জিভা, কথা বা ভাষাক বুজাইছিল, আৰু ইংৰাজী প্ৰতিশব্দ লেংগুৱেজো সেই অৰ্থতে ব্যৱহাৰ কৰা হৈছে। মানৱ মনৰ আৱেগ, অনুভূতি, ইচ্ছা অনিচ্ছা অথবা যিকোনো ধৰণৰ কথা মনৰ ভাৱ প্ৰকাশ কৰা মাধ্যমটোৱেই হৈছে ভাষা। ভাষা কথিত হ'ব পাৰে, অৰ্থাৎ উচ্চাৰণৰ মাধ্যমেৰেও আমি আমাৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰোঁ, নাইবা ই সাংকেতিক হ'ব পাৰে, অৰ্থাৎ কিছু ইংগিত, কিছু সংকেতেৰেও আমি আমাৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰোঁ। সাধাৰণতে যেতিয়া মানুহে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰে, সি কথিত হয়। আৰু যিকোনো সুস্থ সবল ব্যক্তি যি ধ্বনি উচ্চাৰণ কৰিব পাৰে, সেই কথিত ৰূপৰ মাধ্যমত সাধাৰণতে ভাষা প্ৰয়োগ কৰা আমি দেখিবলৈ পাওঁ। সাহিত্য হৈছে ভাষাৰ অধ্যয়নৰ লগত জড়িত এটা দিশ। সাহিত্য সম্পৰ্কে কিছুমান ধাৰণা মানুহৰ মনত থাকে। সাহিত্যৰ ইংৰাজী প্ৰতিশব্দ হৈছে লিটাৰেচাৰ। তাৰ মূল উৎস হৈছে লেটিন ভাষা। তাত দুই ধৰণে এই শব্দটো ব্যৱহাৰ কৰিছিল, লিটাৰেটুৰা অথবা লিটাৰেটুৰা। প্ৰথমটোত অকল কেৱল এটা ত ধ্বনি আছে, টি, ইংৰাজীত টি, আৰু দ্বিতীয়টো উচ্চাৰণত দুটা টি ধ্বনি পোৱা যায়, যাৰ অৰ্থ হৈছে আখৰ অৰ্থাৎ লেটাৰ। তেওঁলোকে আন এটা অৰ্থতো এইটো ব্যৱহাৰ কৰিছিল, সেইটো হৈছে হস্তলিখন, হেণ্ড ৰাইটিং। অৰ্থাৎ সাহিত্য শব্দটোৰ লগত লিখা প্ৰণালীটো জড়িত হৈ আছে। আদিতে ই কেৱল ভাষা এটাৰ লিখিত ৰূপক সূচাইছিল, কিন্তু বৰ্তমান ই ভাষাৰ মৌখিক ৰূপকো সামৰি লয়। অৰ্থাৎ সাধুকথা, প্ৰবাদ, প্ৰবচন, পতন্তৰ, ফকৰা, যোজনা আদি কথিত যিকোনো ৰূপকে আমি সাহিত্যৰ অন্তৰ্গত কৰি ল'ব পাৰোঁ। গতিকে বৰ্তমান সাহিত্য শব্দৰ পৰিসৰ অতি ব্যাপক। ই ভাষা এটাৰ প্ৰকাশৰ যিকোনো মাধ্যম, লিখিত অথবা কথিত, এই দুয়োটা মাধ্যমকে ই সামৰি লয়। সাহিত্যৰ যিটো মূল ধাৰণা অৰ্থাৎ লিখন, মানুহৰ সৃষ্টি, লিখনি হৈছে মানুহৰ মনৰ কিছুমান সৃষ্টিশীল কল্পনাৰ বাস্তৱ ৰূপ। সেই ৰূপসমূহক আমি বিভিন্ন স্তৰত ভাগ কৰিব পাৰোঁ আৰু তাৰ কিছুমান ভিত্তি আছে। তাৰ প্ৰথম যিটো ভিত্তি আছে, সেইটো হৈছে বিষয়বস্তু অনুসৰি। কি বিষয়ৰ ওপৰত ব্যক্তি এজনে নিজৰ মনৰ ভাৱ লিখিত ৰূপত প্ৰকাশ কৰে, তাৰ ওপৰত ভিত্তি কৰি সাহিত্য দুই ভাগত আমি ভগাব পাৰোঁ। এটা হৈছে কাল্পনিক আৰু আনটো হৈছে বাস্তৱধৰ্মী। কাল্পনিক সাহিত্যসমূহত লিখকে কল্পনাৰ আশ্ৰয় লয়। কিছুমান মনে সজা কথা, মনৰ মাজত থকা ভাৱৰ উকমুকনি এইবিধ সাহিত্যৰ মাজেৰে প্ৰকাশ ঘটে। তাত বাস্তৱৰ লগত সম্পৰ্ক সাধাৰণতে থকা দেখা নাযায়। কিছুমান অতিলৌকিক ঘটনাও এনেধৰণৰ সাহিত্যত থাকিব পাৰে। সাধাৰণতে এইবিধ সাহিত্যৰ ভিতৰত পৰে কবিতা, নাটক, উপন্যাস আৰু গল্প। গল্পৰ ভিতৰত আমি সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত যিবোৰ সাধুকথা থাকে, লিখিত আকাৰে যদি প্ৰকাশ পায়, সেইসমূহকো আমি সামৰি ল'ব পাৰোঁ।
ইয়াৰ বিপৰীতে বাস্তৱধৰ্মী সাহিত্যত আমি পাওঁ বাস্তৱ জীৱনৰ ছা, যিটো এখন সঁচা পৃথিৱীত আমি পাওঁ তাৰ যিবোৰ জীয়া কাহিনী, যিবোৰ দিঠক মানুহে অনবৰতে নিজৰ মাজত কঢ়িয়াই লৈ ফুৰে, যাৰ অভিজ্ঞতাই মানুহক নতুন নতুন কথা শিকায়, সেইবোৰেই এই বাস্তৱধৰ্মী সাহিত্যৰ মাজেৰে প্ৰকাশ পায়। এনেধৰণৰ সাহিত্যৰো কেতবোৰ ভাগত আমি ৰাখিব পাৰোঁ, যেনে জীৱনীমূলক সাহিত্য, ভ্ৰমণ কাহিনী, বিজ্ঞানধৰ্মী লিখনি, বুৰঞ্জী সাহিত্য আদি। জীৱনীমূলক সাহিত্য সাধাৰণতে ব্যক্তি এজনৰ জীৱনৰ সঁচা ঘটনাৰ ওপৰত নিৰ্ভৰ কৰি লিখা হয়। ভ্ৰমণ কাহিনী হৈছে মানুহে যেতিয়া এঠাইৰ পৰা আন ঠাইলৈ যায়, সেই ঠাইৰ তেওঁৰ যিটো যাত্ৰা, সেই যাত্ৰাৰ সৰহ ৰোমাঞ্চকৰ বৰ্ণনাবোৰ ভ্ৰমণ কাহিনীত পোৱা যায়। বিজ্ঞানধৰ্মী লিখনিত বিজ্ঞানৰ নতুন আৱিষ্কাৰ অথবা বিজ্ঞানৰ অৱদানে মানুহৰ জীৱনটো কেনেকুৱা ধৰণে সৃষ্টি কৰিব পাৰে, ধ্বংস কৰিব পাৰে, বা কেনেদৰে ই মানুহৰ জীৱনটো গঢ় দিব পাৰে, তেনেধৰণৰ কথাবোৰো চাই ইয়াত পৰে। বুৰঞ্জী সাহিত্যও বাস্তৱধৰ্মী সাহিত্য বুলি আমি ক'ব পাৰোঁ, কাৰণ বুৰঞ্জী সাহিত্য কিছুমান নিৰ্দিষ্ট যুগৰ প্ৰতিনিধিত্বকাৰী। কোনো এটা যুগত যিবোৰ ঘটনা ঘটি গৈছিল, সঁচা ঘটনা, সেইবোৰৰ ছাপ আমি বুৰঞ্জী সাহিত্যত দেখিবলৈ পাওঁ। সেইকাৰণে এনে শ্ৰেণীৰ সাহিত্যসমূহক বাস্তৱধৰ্মী সাহিত্যৰ অন্তৰ্গত কৰিব পাৰি। সাহিত্যৰ দ্বিতীয়টো বিভাগ হৈছে গঠন অনুসৰি কৰা, অৰ্থাৎ সাহিত্যৰ যিবোৰ ভাষা প্ৰয়োগ কৰা হয়, সেই ভাষাসমূহৰ তাৰ শব্দৰ ক্ৰম, শব্দবিন্যাস, শব্দ চয়ন, লালিত্য, গীতিময়তা অথবা সংলাপ, এইবোৰৰ ওপৰত নিৰ্ভৰ কৰি তাক আমি দুটা ভাগত ভগাব পাৰোঁ। প্ৰথমটো হৈছে পদ্য আৰু দ্বিতীয়টো হৈছে গদ্য। পদ্যসমূহত সাধাৰণতে গীতিময়তাৰ প্ৰাচুৰ্য দেখা যায়, শব্দৰ লালিত্য দেখা যায়, তাৰ কথনভংগী অতি সুকোমল হয় আৰু ই মানৱ মনৰ সুন্দৰ যিবোৰ অভিজ্ঞতা, অনুভৱৰ সি প্ৰকাশ ঘটায়। এই পদ্যসমূহৰ বহুত ভাগ আছে। এই ভাগসমূহ সেই পদ্যৰ আকৃতিৰ ওপৰত নিৰ্ভৰ কৰে, যেনে মহাকাব্য, কাব্য, গীতি কবিতা, সনেট, মালিতা বা গাথা ইত্যাদি। মহাকাব্যত সাধাৰণতে পদ্যৰ যিটো আয়তন সি অতিশয় বিস্তৃত হয়, কাব্যত তাৰ তুলনাত কিছু কম হয়, কিন্তু ইয়াতো যথেষ্ট পৰিমাণৰ বিস্তৃতি দেখা যায়। কবিতা বা গীতি কবিতাত সাধাৰণতে ইমান সংখ্যক ছন্দময় ভাৱৰ প্ৰকাশ নঘটে, তাত কিছু সীমিত পৰিমাণেহে মানুহে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰে। সনেটত সাধাৰণতে 14টা শাৰী দেখা যায় আৰু সেই শাৰীসমূহৰ মাধ্যমেৰে মানুহে নিজৰ মনৰ ভাৱ অতি সংক্ষিপ্তভাৱে অথচ খুব প্ৰাঞ্জলভাৱে বৰ্ণনা কৰে। মালিতা বা গাথাৰ লগত বুৰঞ্জীমূলক কথাসমূহ, জনশ্ৰুতিসমূহ জড়িত হৈ থাকে আৰু এইসমূহো বহুত বিস্তৃত বিৱৰণ আমি দেখিবলৈ নাপাওঁ। ইয়াৰ বিপৰীতে গদ্য এনে এক সৃষ্টিমূলক উপাদান য'ত গীতিময়তাৰ বিপৰীতে আমি পাওঁ ৰূঢ় ভাষাৰ প্ৰয়োগ, তাত ছন্দময় প্ৰকাশৰ বিপৰীতে আমি পাওঁ সংলাপ বা কথোপকথন, অথবা আমি প্ৰাকৃতিকভাৱে যিটো ভাষা ব্যৱহাৰ কৰোঁ, সামাজিক যোগাযোগৰ মাধ্যম হিচাপে যিটো ভাষা যিটো ৰূপত ব্যৱহাৰ কৰোঁ, সেই ভাষা সেই ৰূপত নিখুঁতভাৱে তাত ব্যৱহাৰ কৰা হয়। উদাহৰণস্বৰূপে যদি পদ্যত আমি ব্যৱহাৰ কৰোঁ, অসমীয়া ভাষাৰ এটা বিখ্যাত পদ্য আছে, তোমাৰ চকুত প্ৰিয়া সাগৰৰ দুচামুচ নীলা, তোমাৰ হাঁহিত প্ৰিয়া জোনাকৰ ৰূপোৱালী ৰেখা। ইয়াত আমি এটা ছন্দময়তা দেখিবলৈ পাওঁ, ভাষাৰ লালিত্য দেখিবলৈ পাওঁ আৰু সুন্দৰ এক আৱেগিক প্ৰকাশ দেখিবলৈ পাওঁ। তাৰ বিষয়ে সাধাৰণতে গদ্যৰ ভাষা এনেধৰণৰ হ'ব পাৰে, ধৰি লোৱা হওক কিবা এটা চুটিগল্পৰ আৰম্ভণি কৰিব কোনো এজন লিখকে, তেওঁ এনেধৰণে ক'ব পাৰে, তেতিয়া বেলি লহিয়াইছিল, সেউজীয়া অৰণ্যখনত
ধীরে ধীরে এন্ধাৰ নামি আহিছিল। চৰাইবোৰৰ কলৰৱৰে মুখৰিত হৈ উঠিছিল চৌদিশ। এনেধৰণে গদ্যৰ আৰম্ভণি ঘটিব পাৰে বা তাৰ প্ৰকাশ ঘটিব পাৰে। আমি যদি এই দুটা পৰ্যালোচনা কৰি চাওঁ, আমি দেখিম ভাষা বিভিন্ন স্তৰত বিভিন্ন শৈলীৰে কেনেদৰে ব্যৱহাৰ কৰে। গদ্যত আমি দেখিবলৈ পাওঁ তাত স্বতঃস্ফূৰ্তভাৱে এক বিশেষ বাক্যবিন্যাসৰ মাজেৰে যিটো সাধাৰণতে মানুহে ব্যৱহাৰ কৰে তেনেদৰে তেওঁলোকে প্ৰয়োগ কৰে। গদ্যৰ ভিতৰত থাকে উপন্যাস, গল্প, উপন্যাসিকা, ভ্ৰমণ কাহিনী, বুৰঞ্জী সাহিত্য, নাটক ইত্যাদি। উপন্যাস সাধাৰণতে গল্পতকৈ দীঘল হয়। ইয়াৰ কাহিনীবোৰ বিভিন্ন ভাগত বিভক্ত হৈ থাকে, কিন্তু তাৰ মাজত কিছু এটা এক নিৰ্দিষ্ট সমন্বয় থাকে। গল্পত একোটা বিষয়বস্তু অতি তাৎক্ষণিকভাৱে প্ৰকাশ কৰে। ভ্ৰমণ কাহিনীত কোনো ভ্ৰমণৰ যাত্ৰাৰ ওপৰত কিছু বিৱৰণ থাকে। বুৰঞ্জী সাহিত্য ইতিমধ্যে আমি কৈ আহিছোঁ, তাৰ মূল ভেটি হৈছে ইতিহাস। এই ক্ষেত্ৰত নাটকৰ বিষয়ে দুষাৰিমান কোৱাটো প্ৰয়োজনীয়। নাটকক যদিও আমি গদ্যৰ ভিতৰত লওঁ, নাটকক আমি সাধাৰণতে দৃশ্য শ্ৰব্য কলাৰ ভিতৰত আমি ল'ব পাৰোঁ। অৰ্থাৎ ইয়াত গদ্যময়তা থাকে যদিও কিছু কিছু ক্ষেত্ৰত আমি তাক দেখা পাওঁ, তাক আমি চকুৰে চাব পাৰোঁ, আমি কাণেৰে শুনিব পাৰোঁ। আৰু নাটকত কেৱল গদ্যই নাথাকে, পৰিস্থিতি সাপেক্ষে প্ৰসংগ অনুসৰি তাত কিছু গীত বা তেনেধৰণৰ ধ্বনিযুক্ত কিছুমান কথাৰ অৱতাৰণ কৰা হয়। সাহিত্যৰ আন এটা শ্ৰেণীবিভাগ কৰিব পাৰি ৰচনাকাল অনুযায়ী। কোনখিনি সময়ত কোনবিধ সাহিত্য সৃষ্টি হৈছিল তাৰ ওপৰত নিৰ্ভৰ কৰি আমি সাহিত্যবোৰক কিছুমান নাম দিব পাৰোঁ। যেনে প্ৰাচীনকালৰ সাহিত্য, যিবোৰ হয়তো বহুদিন আগতে কোনো এটা ভাষাৰ একেবাৰে আৰম্ভণিতে সৃষ্টি হৈছিল, সেইবোৰক প্ৰাচীন যুগৰ সাহিত্য বা পৌৰাণিক সাহিত্য বুলি কওঁ। তাৰপিছত আহে মধ্যযুগীয় সাহিত্য। উদাহৰণস্বৰূপে আমাৰ অসমীয়া ভাষাত মধ্যযুগৰ সাহিত্য সামৰি লয় শংকৰদেৱ, মাধৱদেৱ, ভট্টদেৱ, সেইসকল পণ্ডিত লোকৰ যিবোৰ লিখনি আছে সেইবোৰ মধ্যযুগীয় সাহিত্যত পৰে। প্ৰাচীনকালৰ সাহিত্যত ৰামায়ণ, মহাভাৰত, বেদ, সংস্কৃত যিবোৰ গ্ৰন্থ থাকে, নৈষধচৰিত, তেনেধৰণৰ গ্ৰন্থসমূহ প্ৰাচীন যুগৰ সাহিত্যই সামৰি লয়। তাৰপিছত আছে আধুনিক সাহিত্য। সাধাৰণতে আধুনিক সাহিত্যত বিভিন্ন ধৰণৰ তাৰো ভাগ আছে, কিছুমান স্তৰ আছে। সেই স্তৰসমূহে সাধাৰণতে সামৰি লয় দ্বিতীয় বিশ্বযুদ্ধ বা প্ৰথম বিশ্বযুদ্ধৰ পিছৰ সময়ছোৱা। আৰু তাৰপিছত আমি পাওঁ উত্তৰ আধুনিক সাহিত্য, য'ত যিটো ইংৰাজী ভাষাত কয় পোষ্ট মডাৰ্ণিজিম, য'ত আধুনিক সাহিত্যৰো ক্ৰম বিৱৰ্তন ঘটি একেবাৰে সীমা বা শেষৰ যিখিনি নতুন ধাৰা প্ৰৱৰ্তন হয় সেই ধাৰাখিনিক আমি উত্তৰ আধুনিক সাহিত্যৰ অন্তৰ্গত কৰিব পাৰোঁ। ঠিক তেনেদৰে অসমীয়া ভাষাত কিছুমান আলোচনীৰ ওপৰত ভিত্তি কৰি যুগ বিভাগ কৰা হয় ৰচনাকাল অনুযায়ী, জোনাকী যুগৰ সাহিত্য, জয়ন্তী যুগৰ সাহিত্য, আবাহন যুগৰ সাহিত্য ইত্যাদি। তাৰপিছত আমি পাওঁ যে সাহিত্যত প্ৰয়োগ কৰা শৈলীৰ ওপৰত বা বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি সাহিত্যসমূহক বিভিন্ন ভাগত ভগোৱা যায়। যেনে ৰোমান্টিক বা ৰমন্যাসবাদী সাহিত্য, প্ৰগতিবাদী সাহিত্য ইত্যাদি। ৰমন্যাসবাদী সাহিত্যৰ মূল বৈশিষ্ট্য হৈছে প্ৰেম, মানুহৰ আৱেগ অনুভূতিৰ প্ৰকাশ। এক বিশেষ সময়ত বা যদি কোনো সাহিত্য বা লিখনিৰ মাজেৰে তেনেধৰণৰ প্ৰেমৰ প্ৰতি এক ইতিবাচক সঁহাৰি আমি পাওঁ বা মানৱ মনৰ আৱেগ অনুভূতিক এনে এক প্ৰকৃতিৰ প্ৰতি প্ৰেম বা বিশ্বজনীন এক প্ৰেমৰ মাজত লৈ যোৱা যায়, তেনেহ'লে তাত আমি ৰোমান্টিক ভাৱধাৰা জড়িত হৈ থকা বুলি ক'ব পাৰোঁ। আৰু তেনে শ্ৰেণীৰ সাহিত্যসমূহক ৰোমান্টিক সাহিত্যৰ অন্তৰ্গত কৰা হয়। ঠিক তেনেদৰে প্ৰগতিবাদী সাহিত্যত আমি পাওঁ কিছুমান প্ৰগতিশীল ধ্যান ধাৰণাৰ পৰিচয়, অৰ্থাৎ যিবোৰে মানুহৰ চিন্তাধাৰাক নতুন দিশে গতি কৰিব পাৰে, য'ত কেৱল প্ৰেমেই নাথাকে, বাস্তৱ পৃথিৱীৰ এক ধৰণৰ চিন্তা আমি পাওঁ, নতুন নতুন শৈলীৰে নিজৰ লিখনি প্ৰাচুৰ্যময় কৰাৰ কিছুমান প্ৰয়াস আমি দেখিবলৈ পাওঁ, সেইসমূহ প্ৰগতিবাদী সাহিত্যৰ মাজত পোৱা যায়। ইয়াৰ পিছত আমি চাওঁ সাহিত্যৰ ইতিহাস। সাহিত্য মানৱ সভ্যতাৰ সমানেই পুৰণি। মানৱ সভ্যতাৰ বিকাশৰ লগে লগে সাহিত্যৰো বিকাশ হয়, কাৰণ মানৱ সভ্যতাত কিছুমান
স্তৰ থাকে, সেই স্তৰত সেই সাহিত্যসমূহ বেলেগ বেলেগ ধৰণৰ হয়। পৃথিৱীৰ প্ৰাচীনতম সাহিত্যৰ নিদৰ্শন হৈছে প্ৰাচীন ইজিপ্তীয় সাহিত্য আৰু চুমেৰীয় সাহিত্য। ইজিপ্তীয় সাহিত্যসমূহৰ যিবোৰ উদাহৰণ আমি পাওঁ, নিদৰ্শন পাওঁ, সেইসমূহ পদ্যত ৰচিত। কিন্তু চুমেৰীয় সাহিত্য পদ্য নে গদ্যত ৰচিত হৈছিল সেই সম্পৰ্কে তেনে কোনো নিদৰ্শন পোৱা নাযায়। লিখিত ৰূপ হিচাপে অথবা সমল হিচাপে সাহিত্যৰ এক বিশেষ অৱদান আছে। সেই অৱদানসমূহ কেৱল মনোৰঞ্জন ধৰ্মীয়েই নহয়, যদিওবা কিছু সাহিত্য মূল তাৰ ভিত্তিয়ে হৈছে মনোৰঞ্জন যোগোৱা, মনোৰঞ্জনৰ খোৰাক যোগোৱা মানুহক, তথাপি ই বিভিন্ন দিশৰ জ্ঞানগৰ্ভী আলোচনা সামৰি লয়। ই সমাজ এখনৰ অথবা সমাজৰ এক নিৰ্দিষ্ট পৰিসৰ অতিক্ৰমী বিশ্বজনীন আৰ্থিক, সামাজিক, বৈজ্ঞানিক, মনোবৈজ্ঞানিক, ধৰ্মীয়, ৰাজনৈতিক, সাংস্কৃতিক আদি বিভিন্ন বিষয়ৰ ওপৰত আলোকপাত কৰে। কোনো এখন সমাজৰ আৰ্থিক দিশ কেনেকুৱা অথবা কোনো এখন কোনো এটা ভাষা গোষ্ঠীৰ আৰ্থিক দিশৰ ওপৰত তাৰ যিটো গোলকীকৰণৰ যিটো প্ৰভাৱ, বিশ্বজনীন ভাৱধাৰাৰ যিটো প্ৰভাৱ, সেইটো কেনেকুৱা হ'ব পাৰে, সেই সম্পৰ্কেও সাহিত্যত নানা ধৰণৰ আলোচনা বা বিশ্লেষণ দেখা পায়। ঠিক তেনেদৰে কোনো এখন সমাজৰ সাংস্কৃতিক যিবোৰ দিশ থাকে, সেই দিশবোৰ সেই সমাজৰ লিখকসকলৰ লিখনিসমূহৰ মাজেৰে প্ৰকাশ পায়। গতিকে সেইসমূহ সাহিত্যসমূহে সংৰক্ষণ কৰে। সেইকাৰণে ঠিক তেনেদৰে সেই সমাজৰ মানুহৰ মনৰ ভাৱধাৰা, সমকালীন সমাজৰ যিটো চিন্তাধাৰা, ব্যক্তিভেদে অথবা সমষ্টিগতভাৱে সাহিত্যত প্ৰকাশ পায়। ঠিক তেনেদৰে ধৰ্মীয় আচাৰ বিচাৰ, ৰাজনৈতিক পদ পৰিৱৰ্তন, এই সকলোবোৰ সাহিত্যৰ মাজেৰে আমি জানিবলৈ পাওঁ। কোনো জনগোষ্ঠী তথা সভ্যতাৰ ভাষিক, আৰ্থসামাজিক, ৰাজনৈতিক, সাংস্কৃতিক ক্ৰমবিকাশৰ চিত্ৰ ইতিহাস সম্বলিত লিখনিৰ মাধ্যমেৰে জনা যায়। যেতিয়া সাহিত্যত কিছু সৃষ্টিশীল উপাদান জড়িত থাকে, যেতিয়া সি লিখনিৰ মাধ্যমেৰে প্ৰকাশ পায়, অৰ্থাৎ লিখিত সাহিত্য, তেতিয়া সি কি হয়, কোনো এক সমাজৰ সমকালীন অৱস্থাৰ জীৱন্ত প্ৰতিচ্ছবি। সেই পৰিৱেশ মধ্যযুগৰো হ'ব পাৰে অথবা আধুনিক যুগৰো হ'ব পাৰে, কিন্তু যিজন ব্যক্তিয়ে সেই সাহিত্যক এটা সমল হিচাপে লৈ সেই সমাজখনৰ বিষয়ে বা সভ্যতাৰ বিষয়ে, তাৰ ভাষিক পৰিৱৰ্তনৰ বিষয়ে, সামাজিক পৰিৱৰ্তনৰ বিষয়ে জানিব খোজে, সেই ক্ষেত্ৰত সাহিত্যই লিখিত ৰূপ হিচাপে তাত যথেষ্ট বৰঙণি আগবঢ়ায়। কিয়নো মানুহ মৰণশীল, কোনো মানুহে মৌখিকভাৱে অতীতৰ কোনো কথা নিজৰ মাজত সামৰি থ'ব নোৱাৰে। চামে চামে মানুহ আহে আৰু মানুহ যায়, কিন্তু সেই মানুহবোৰে যিটো সৃষ্টি কৰে, সেই সৃষ্টি, সেই সাহিত্য ৰৈ যায়। সেইকাৰণে কোৱা যায় যে সাহিত্যৰ মাধ্যমেৰে মানুহৰ জীৱনৰ, কোনো এখন সমাজৰ, এক ভাষিক জনগোষ্ঠীৰ ক্ৰম বিৱৰ্তনৰ ইতিহাস সম্বলিত চিত্ৰৰ প্ৰকাশ ঘটে। সাহিত্য মাধ্যমৰ ওপৰত ভিত্তি কৰি দুই প্ৰকাৰৰ হ'ব পাৰে, ছপা সাহিত্য আৰু ইলেক্ট্ৰনিক সাহিত্য। ছপা সাহিত্য প্ৰেছ আদিৰ মাধ্যমেৰে প্ৰকাশ পায়, ই কিতাপ আকাৰে প্ৰকাশ পায়, ই হৈছে কিছুমান পাঠ্য। এই ক্ষেত্ৰত আমি প্ৰণালীবদ্ধভাৱে পাঠ্য পঢ়াৰ সুযোগ পাওঁ, কিন্তু নিৰ্বাচিত বিষয়টো পঢ়াৰ উপৰিও ইয়াত কিছুমান আনুষংগিক বিষয়ো আমি পঢ়িব লগা হয়। ইয়াৰ বিপৰীতে ইলেক্ট্ৰনিক সাহিত্য হৈছে ইলেক্ট্ৰনিক মাধ্যমৰ জৰিয়তে পোৱা লিখনিসমূহ, যিসমূহ আজিকালি কিছুমান ছ'চিয়েল নেটৱৰ্কৰ দ্বাৰা, সেইবোৰ মাধ্যমৰ দ্বাৰা সমাজৰ ব্যক্তিসকলে পঢ়িব পাৰে। ইয়াত সেই বিশেষ বিষয়টো অন্বেষণ কৰোঁতে যিজনে পঢ়ে, পঢ়ুৱৈজনে কেৱল নিজৰ নিৰ্দিষ্ট বস্তুটো সুন্দৰভাৱে উলিয়াই আনিব পাৰে আৰু সেই বস্তুটোকে কেৱল পঢ়িব পাৰে।
ইয়াত আনুষঙ্গিক বিষয়সমূহ পঢ়িব পৰাৰ কোনো ধৰণৰ অৱকাশ নাথাকে। ইয়াত কেৱল মূল কথাখিনি বা প্ৰয়োজনীয় কথাখিনিহে পঢ়ুৱৈজনে পঢ়ে। কিন্তু যেনেদৰে ছপা মাধ্যমত প্ৰকাশ হোৱা সাহিত্য এখন আমি হাতেৰে স্পৰ্শ কৰিব পাৰোঁ, পৃষ্ঠা লুটিয়াব পাৰোঁ, ইয়াত তেনেকুৱা ধৰণৰ সেই অনুভূতিটো আমি নাপাওঁ। কিন্তু আমি জানো যে ভাষা আৰু শিক্ষা সম্বন্ধীয় বিষয়সমূহ বাস্তৱ পৃথিৱীৰ লগত প্ৰত্যক্ষভাৱে জড়িত, আৰু এই ক্ষেত্ৰত ই সাহিত্যই অতি অত্যাৱশ্যকীয় উপাদান হিচাপে কাম কৰে। কাৰণ ই সাহিত্য হৈছে বাস্তৱ জীৱনৰ এক সাংঘাতিক সুদূৰপ্ৰসাৰী বৈজ্ঞানিক অৱদান। ইয়াৰ ফলত আমি গম পাওঁ বাস্তৱ পৃথিৱীখন কিদৰে আগবঢ়াই গৈছে, কিদৰে আমি তাৰ মাজেৰে আমি অনুভৱ কৰিব পাৰোঁ। আৰু সেইকাৰণে বৰ্তমান যুগত ই সাহিত্য যথেষ্ট সুলভ হৈছে আৰু পঢ়ুৱৈ সমাজেও ইয়াক আদৰি লোৱা দেখা যায়। এতিয়া আমি ভাষা আৰু সাহিত্যৰ সম্পৰ্কে কিছু কথা আলোচনা কৰিব খোজোঁ। ভাষা হৈছে সামাজিক যোগাযোগৰ আহিলা, যি কিছুমান নিৰ্দিষ্ট ধ্বনিৰ মাধ্যমেৰে প্ৰকাশ পায়। আনহাতে সাহিত্য হৈছে কোনো এক নিৰ্দিষ্ট ভাষাৰ যিকোনো বিষয় সম্পৰ্কে এক লিখিত ৰূপ। গতিকে ভাষা ধ্বনি সমষ্টিৰ, অৰ্থপূৰ্ণ ধ্বনি সমষ্টিৰ মানুহৰ মনোভাৱ প্ৰকাশ কৰা মাধ্যম। আৰু যেতিয়া এই মনৰ ভাৱ লিখিত আকাৰে প্ৰকাশ পায়, তেতিয়া সি এক সাহিত্যৰ ৰূপ গ্ৰহণ কৰে। ভাষা কেৱলমাত্ৰ চিন্তা ৰূপান্তৰকৰণ প্ৰক্ৰিয়া নহয়, ই কল্পনাপ্ৰৱণ মনৰ সৃষ্টিশীল কাৰ্য, যিটো লিখিত ৰূপত সাহিত্যৰ আকাৰত প্ৰকাশিত হয়। চিন্তা ৰূপান্তৰকৰণৰ অৰ্থ হৈছে যেতিয়া ব্যক্তি এজনে কিবা এটা কথা নিজৰ মনৰ মাজত ৰাখি তাক সমাজৰ আগত ক'ব খোজে, তেতিয়া তেওঁ কথোপকথনৰ মাধ্যমেৰে সেইটো প্ৰকাশ কৰিব পাৰে। কিন্তু কেৱল ব্যক্তি এজনে জনা কথাটো বক্তাজনে শ্ৰোতাজনৰ আগত ক'লেই নহ'ব। সেই চিন্তাখিনি তাৰ যিটো ৰূপান্তৰকৰণ, অৰ্থাৎ বক্তাৰ মগজুত থকা চিন্তাখিনি ৰূপান্তৰিত হয় শ্ৰোতাৰ মগজুলৈ যোৱাৰ যিটো প্ৰক্ৰিয়া, সেইটো সদায় স্থায়ী নহয়, আৰু তাত সিমানখিনি কল্পনা তাত কোনো অৱকাশ নাথাকিবও পাৰে প্ৰয়োগৰ কাৰণে। কিন্তু লিখিত ৰূপত যেতিয়া ই আহে সেই একেখিনি চিন্তাই, তেতিয়া সেই ভাষাটোৱে কল্পনা আশ্ৰয় লয় আৰু সি এক সৃষ্টিশীল মাধ্যমৰ মাজেৰে সি গতি কৰে। সাহিত্যৰ মাধ্যম হৈছে ভাষা। ভাষা অবিহনে সাহিত্য জীয়াই থাকিব নোৱাৰে। প্ৰত্যেক ভাষাতে কিছু নিজস্ব বৈশিষ্ট্য থাকে, কিছু সহজাত আনুষ্ঠানিক সীমাবদ্ধতা থাকে আৰু এক পৰিৱৰ্তনৰ সম্ভাৱনীয়তা থাকে। অৰ্থাৎ ভাষা প্ৰয়োগৰ কিছু বৈশিষ্ট্য থাকে, সেই বৈশিষ্ট্যসমূহ ধ্বনিতাত্ত্বিক, ৰূপতাত্ত্বিক অথবা বাক্যতাত্ত্বিক হ'ব পাৰে। তাৰ কিছুমান সীমাবদ্ধতা থাকে, অৰ্থাৎ কিছুমান শব্দ, কিছুমান বাক্য অথবা কিছু ধ্বনি কিছুমান বিশেষ বিশেষ পৰিস্থিতিতহে ব্যৱহাৰ হ'ব পাৰে। আৰু সেই ভাষাৰ পৰিৱৰ্তন হ'ব পাৰে। ভাষাৰ এটা মূল বৈশিষ্ট্য হৈছে ভাষা পৰিৱৰ্তনশীল। ভাষাৰ নতুন নতুন ৰূপৰ কিছুমান ভাষালৈ আহিব পাৰে আৰু ভাষিক জনগোষ্ঠীসমূহে বিভিন্ন যুগত সেইবোৰ গ্ৰহণ কৰিব পাৰে। কিন্তু ভাষাৰ লিখিত ৰূপ অৰ্থাৎ সাহিত্যই এইসমূহৰ প্ৰতিফলন ঘটায়। সাহিত্য অবিহনে এইসমূহ তথ্য সহকাৰে ৰাখি থৈ দিয়াৰ কোনো সুবিধা নাথাকে। কোনো সাহিত্য আন এক সাহিত্যৰ হুবহু প্ৰতিকৃতি হ'ব নোৱাৰে। এইটো সঁচা যে সাহিত্য হৈছে সমাজৰ দাপোন। প্ৰত্যেক সমাজৰ কিছু ৰীতি নীতি, আৱেগ অনুভূতি, নিয়ম কানুন, সেই সময়ৰ পৰিৱেশ সকলোখিনি সাহিত্যৰ মাজেৰে প্ৰকাশ পায়। সেইকাৰণে কোনো এক ভাষিক জনগোষ্ঠীৰ সাহিত্য সেই জনগোষ্ঠীটোৰ এক প্ৰতিচ্ছবি। কিন্তু যিকোনো ভাষিক জনগোষ্ঠীৰ সাহিত্য আন বেলেগ জনগোষ্ঠীৰ সাহিত্যৰ লগত হুবহু একে নহ'ব পাৰে, আৰু সাধাৰণতে নহয়। কাৰণ প্ৰত্যেক সমাজৰ নিয়ম কানুন বেলেগ, আদব কায়দা বেলেগ আৰু ৰীতি নীতি এইসমূহ বেলেগ। সেইকাৰণে কোনো সাহিত্য আন সাহিত্যৰ হুবহু প্ৰতিকৃতি হ'ব নোৱাৰে। হয়তো বিষয়বস্তু মিলিব পাৰে, চিন্তাধাৰাৰ মিল থাকিব পাৰে অথবা প্ৰকাশভংগীৰ মিল থাকিব পাৰে। কিন্তু তাৰ পিছতো আমি যদি চাওঁ, তেনেহ'লে সেই সাহিত্যসমূহৰ মাজত ক'ৰবাত নহয় ক'ৰবাত আমি এক অমিল দেখিবলৈ পাওঁ। উদাহৰণস্বৰূপে অসমীয়া
যিসকল সাহিত্যিক আছে তেওঁলোকৰ ৰচনাত অসমীয়া সমাজ জীৱনৰ কিছুমান নিখুঁত প্ৰতিচ্ছবি আমি পাওঁ, যেনেকৈ নহ'লেও সি প্ৰকাশ পাবই। কিন্তু সেই সমাজৰ লগৰ প্ৰতিচ্ছবিসমূহ ইংৰাজী সমাজ এখনত নিমিলে। উদাহৰণস্বৰূপে, যদি কোনোবা এটা গল্প বা উপন্যাস বা প্ৰবন্ধত বিহুৰ বিষয়ে, যিটো অসমীয়া জাতীয় উৎসৱ, তাৰ বিষয়ে কোৱা হয়, সেই বিহু সম্পৰ্কে আমি হয়তো অনুবাদ কৰি বেলেগ এটা ভাষাত ক'ব পাৰোঁ, কিন্তু তাৰ যিটো মূল ধাৰণা সেইটো কেৱল মাত্ৰ এটা শব্দই সূচাব নোৱাৰে। তাৰ কাৰণে প্ৰয়োজন হয় এক বিস্তৃত বিৱৰণৰ। সেইকাৰণে কোৱা হয় যে কোনো দুটা ভাষাৰ সাহিত্যৰ মাজত হুবহু বা অবিকল মিল দেখা নাযায়। সাহিত্যই শিক্ষা সম্বন্ধীয় বিষয়সমূহ আৰু ভাষা শিক্ষণত সহযোগিতা আগবঢ়ায়। এইসমূহ প্ৰতিপালনত আৰু বিকাশত সহায় কৰে। ভাষা আৰু শিক্ষা সম্পৰ্কীয় বিষয়সমূহ সাহিত্যৰ পৰা পৃথক কৰিব নোৱাৰি, কাৰণ ভাষা বিকাশত, সাক্ষৰতা সৃষ্টিত আৰু শিক্ষা সম্বন্ধীয় বিষয়সমূহ কৌশলগতভাৱে উপস্থাপনত ভাষাইহে মানুহক সহায় কৰে, সাহিত্যইহে সহায় কৰিব পাৰে। সাহিত্যই সাক্ষৰতা সম্পৰ্কে সজাগতা সৃষ্টিত সহায় কৰে। সাহিত্যই সম্পৰ্কে যদি মানুহৰ এটা নিজস্ব দৃষ্টিভংগী থাকে, সি এজন ব্যক্তিক সাক্ষৰ হোৱাত সহায় কৰে। এখন নিৰ্দিষ্ট কিতাপো হ'ব পাৰে সাহিত্যৰ এক সৃষ্টি, সাহিত্যৰ এক প্ৰকাৰ। কিতাপ পঢ়িলেও মানুহে ধ্বনিসমূহৰ বিষয়ে জানে, বৰ্ণ এটা কেনেদৰে লিখিব লাগে জানে, আৰু সেইকাৰণে কোৱা হয় সাহিত্যই ভাষা আৰু শিক্ষাৰ বিকাশত সহায় কৰে, সাক্ষৰতা সম্পৰ্কে সজাগতা সৃষ্টিত সহায় কৰে। ভাষা শিক্ষাৰ স্তৰ বা পৰ্যায় চাৰিটা: কথন, শ্ৰৱণ, পঠন আৰু লিখন। ইয়াত আমি দেখা পাওঁ কথন বা কথোপকথনটো এটা প্ৰাথমিক স্তৰ, এটা পদ্ধতি যাৰ মাধ্যমেৰে ভাষা শিকিব পাৰোঁ। কিন্তু শ্ৰৱণ, পঠন আৰু লিখনত সাধাৰণতে দেখা যায়, এই তিনিটাৰ ভিতৰত শ্ৰৱণত আমি নাটক বা তেনেকুৱা পৰিৱেশ্য কলাও আমি শুনিব পাৰোঁ, কবিতাও আমি শুনি শিকিব পাৰোঁ, বা তেনেধৰণৰ যিকোনো চুটিগল্প, সাধুকথা শুনিও আমি যিটো সৃষ্টিশীল লিখনি বা লিখিত ৰূপ থাকে সেইটো পঢ়িলেও আমি বুজি পাওঁ। পঠনত এক নিৰ্দিষ্ট পাঠ্যপুথি থাকিবই লাগিব, সি বাতৰি কাকতো হ'ব পাৰে, অথবা সি উপন্যাসো হ'ব পাৰে, সি কবিতা হ'ব পাৰে বা ভ্ৰমণ কাহিনীও হ'ব পাৰে। কিন্তু পঠনৰ জৰিয়তে ধ্বনিসমূহ উচ্চাৰণ কৰি সুন্দৰভাৱে ভাষা এটা আয়ত্ত কৰিব পাৰি, বা অৰ্থসমূহ আমি বাৰে বাৰে পঢ়া কাৰ্যৰ দ্বাৰা তাক আমি আয়ত্ত কৰিব পাৰোঁ। আৰু তাৰ পিছৰ স্তৰটো হৈছে লিখন, আৰু লিখন ই সাহিত্যৰ লগত একান্তভাৱে জড়িত, কাৰণ লিখন হৈছে সৃষ্টিশীল এক ৰূপ সাহিত্য। সেইকাৰণে সাহিত্যৰ লিখনি অবিহনে ভাষা যিটো শিক্ষা সেইটো অসম্পূৰ্ণ হয় ৰয়। ভাষা আৰু সাহিত্যৰ মাজত কেতবোৰ পাৰ্থক্য দেখা যায়। তাৰ প্ৰথমটো হৈছে, ভাষা হৈছে ব্যাকৰণগত নিয়ম পদ্ধতিৰ মাজেৰে প্ৰকাশিত আৰু নিয়ন্ত্ৰিত এক বিমূৰ্ত পদ্ধতি। আনহাতে সাহিত্যই কোনো এক ভাষাৰ লিখিত ৰূপ বা সৃষ্টিক সূচায়, যিবোৰ উচ্চ খাপৰ আৰু যাৰ দীৰ্ঘকালীন কলাগত মূল্য থাকে। অৰ্থাৎ ভাষা কি? এটা বিমূৰ্ত পদ্ধতি। বিমূৰ্ত মানে যেতিয়া আমি উচ্চাৰণ কৰোঁ, ব্যাকৰণগত নিয়মৰ মাজেৰে আমি মনৰ ভাৱ প্ৰকাশ কৰোঁ, কিন্তু তাক যদি আমি লিখিত ৰূপ নিদিওঁ তেতিয়া সি কেৱল ভাষা হৈয়েই থাকে। সেইকাৰণে কোৱা হয় ভাষা এক বিমূৰ্ত পদ্ধতি, ই এক বিমূৰ্ত ধাৰণা। কিন্তু যেতিয়া সেই বিমূৰ্ত ধাৰণাটো, যাৰ কোনো ৰূপ নাথাকে, লিখিত ৰূপ নাথাকে, তাক যেতিয়া আমি এটা লিখিত আকাৰ দিওঁ, তেতিয়া সেই সাহিত্য হৈ যায়। সাহিত্যক সাধাৰণতে উচ্চ খাপৰ আৰু বুলি ভবা যায়, কাৰণ ইয়াত মানুহৰ সৃষ্টিশীলতা জড়িত থাকে, কল্পনা প্ৰৱণতা জড়িত থাকে, মানুহৰ বৌদ্ধিকতা জড়িত হৈ থাকে। সেইকাৰণে সাহিত্যক সাধাৰণ ভাষা বা বাক্য বা কথোপকথন বা মানুহৰ মাজৰ কিছু ভাৱ বা যোগাযোগৰ মাধ্যম হিচাপে সাধাৰণ ভাষা আমি যেনেকৈ ব্যৱহাৰ কৰোঁ, তাতকৈ আমি উচ্চ খাপৰ বুলি ক'ব পাৰোঁ। সাহিত্যৰ কলাগত মূল্যও থাকে, কাৰণ সাহিত্যই কোনো এটা ভাষাৰ প্ৰতিনিধিত্ব কৰে আৰু যুগে যুগে ই তাক জীৱন্তৰূপে মানুহৰ আগত ই দাঙি ধৰিব পাৰে। সেইকাৰণে তাৰ কলাগত মূল্য অসীম। ভাষা কথিত আৰু লিখিত দুয়ো ৰূপতে বিদ্যমান।
কিন্তু সাহিত্য প্ৰধানকৈ লিখিত ৰূপৰ লগতহে জড়িত। ভাষা সাহিত্যতকৈ পূৰ্বৰ উদ্ভাৱনা, সাহিত্য ভাষা অবিহনে অস্তিত্বহীন। ভাষা সাহিত্যতকৈ পূৰ্বতে সৃষ্টি হৈছিল। প্ৰথমতে ভাষা আহিছিল, ধ্বনি আহিছিল, এই ধ্বনিসমূহে লিখিত ৰূপ পোৱাৰ পিছতহে সাহিত্য হৈছিল। গতিকে সাহিত্য অবিহনেও ভাষা বৰ্তি থাকিব পাৰে, কিন্তু ভাষা অবিহনে সাহিত্য বৰ্তি থাকিব নোৱাৰে। ভাষাই নিয়ম আৰু গাঁথনিক দিশৰ বিষয়ে অধ্যয়ন কৰে, সেয়েহে ভাষা সাহিত্যতকৈ অধিক প্ৰায়োগিক বা বিধিগত। ই বাক্যবিন্যাস, ৰূপতত্ত্ব বা তেনেধৰণৰ পৰ্যালোচনা কৰে যিবোৰ প্ৰায়োগিক। আনহাতে সাহিত্যত বিভিন্ন লেখকৰ কৰ্মৰাজি আৰু ৰীতিৰ বিষয়ে অধ্যয়ন কৰা হয়, ই ভাষাতকৈ অধিক নন্দনতাত্ত্বিক বিষয়। সাহিত্যত সাধাৰণতে কিছু সৃষ্টিশীল লিখনি পাওঁ যিবোৰে সেই লিখকৰ মনৰ ভাৱ প্ৰকাশ কৰে। সেই ভাৱসমূহ ব্যক্তিগত হ'বও পাৰে, নৈৱব্যক্তিক হ'বও পাৰে, অৰ্থাৎ সেই ব্যক্তিগত বিষয় পৰিধিভাংগী বিজ্ঞান বা ভ্ৰমণ বা তেনেধৰণৰ কিছুমান কথাকো সি চিকিৎসাবিদ্যা, মনোবিজ্ঞান তেনেধৰণৰ কথা কিছুমানকো সি সামৰি ল'ব পাৰে। আৰু সাহিত্য ভাষাতকৈ অধিক নন্দনতাত্ত্বিক, কাৰণ তাৰ কলাগত মূল্য যথেষ্ট পৰিমাণৰ। তাত ব্যৱহাৰ হোৱা ভাষাসমূহ সুসংহত হয়, পৰিশীলিত হয় আৰু সুন্দৰভাৱে ই মানুহৰ সৃষ্টিশীলতাক প্ৰতিনিধিত্ব কৰে। গতিকে আমি দেখিবলৈ পাওঁ যে ভাষা আৰু সাহিত্যৰ মাজত এক নিকট সম্পৰ্ক আছে। ভাষা সাহিত্যতকৈ প্ৰথমতে মানুহৰ সমাজলৈ আহে, কিন্তু এই ভাষাৰ ওপৰত নিৰ্ভৰ কৰি সাহিত্য বৰ্তি থাকে। সাহিত্যই সেই ভাষাসমূহৰ জৰিয়তে কোনো এক সমাজ ব্যৱস্থাৰ বিভিন্ন দিশৰ ওপৰত পৰ্যালোচনা আগবঢ়ায়, আলোকপাত কৰে আৰু ই বিভিন্ন বিকাশৰ দিশ, কোনো ভাষিক বিকাশৰ দিশ, সামাজিক বিকাশৰ দিশ, সাংস্কৃতিক, অৰ্থনৈতিক, ৰাজনৈতিক অথবা যিকোনো বিষয়ৰ প্ৰভাৱৰ বিষয়ে কেনেদৰে কোনো এখন সমাজৰ ওপৰত কোনো এক নিৰ্দিষ্ট সময়ত সেই প্ৰভাৱ পৰিছিল, সেই বিষয়ে ই মানুহক লিখিত সমলৰ যোগান ধৰে। গতিকে কোৱা হয়, যদিওবা ভাষাই সাহিত্যৰ মূল, সাহিত্যই হৈছে এনে এটা উপাদান যিয়ে মানুহক যিকোনো সময়তে নতুন নতুন জ্ঞান অন্বেষণত, নতুন নতুন জ্ঞান আহৰণত অথবা কথাবোৰসমূহ প্ৰয়োগ কৰাত সুন্দৰভাৱে সহায় আগবঢ়ায়। ই হৈছে ভাষাৰ লিখিত ৰূপ। ধন্যবাদ।